এক্সাৰচাইজৰ নাম্বাৰ ওৱান কুৱেশ্যনটোত কৈছে যে এ স্মল কেণ্ডেল টু পইণ্ট ফাইভ চেণ্টিমিটাৰ ইন চাইজ ইজ প্লেছ এট টুৱেণ্টি ছেভেন চেণ্টিমিটাৰ ইন ফ্ৰণ্ট অফ এ কানকেভ মিৰৰ অফ ৰেডিয়াছ অফ কাৰ্বেচাৰ থাৰ্টি ছিক্স চেণ্টিমিটাৰ তাৰমানে আমাৰ এখন কনকেভ মিৰৰ দিয়া আছে আৰু কনকেভ মিৰৰখনৰ ৰেডিয়াছ অব কাৰ্বেচাৰ থাৰ্টি ছিক্স চেণ্টিমিটাৰ যদি আমি ইয়াত আঁকি লওঁ কনকেভ মিৰৰখন এখন ইয়াৰ যিটো আমাৰ ৰেডিয়াছ অফ কাৰ্ভেচাৰ সেইটো দিয়া আছে কিমান থাৰ্টি ছিক্স চেণ্টিমিটাৰ থাৰ্টি ছিক্স চেণ্টিমিটাৰ ইয়াত খালী মাইনাছ চিম্বল আহিব চাইনটো আহিব কাৰণ আমি এইটো ডাইৰেকশ্যনত মেজাৰ কৰিম তাৰপিছত কৈছে টু পইণ্ট ফাইভ চেণ্টিমিটাৰ কেন্দেলটো বুলি কৈছে গতিকে আমি যদি এইটো যদি আমি কেণ্ডেল লওঁ ইয়াৰ চাইজটো টু পইণ্ট ফাইভ চেণ্টিমিটাৰ আৰু ক'ত আছে বুলি কৈছে মিৰৰখনৰ টুৱেণ্টি চেভেন চেণ্টিমিটাৰ আগত আছে বুলি কৈছে গতিকে সেইটো হ'ব আমাৰ অবজেক্ট ডিষ্টেঞ্চ আহি যাব এইটো কিমান আহিব টুৱেণ্টি ছেভেন চেণ্টিমিটাৰ কিন্তু ইয়াত কি হ'ব ন মাইনাছ চাইনটো আহিব হ'ল এতিয়া আমাক সুধিছে ইমেজটো কেনেকুৱা হ'ব ইমেজটোৰ নেচাৰ কেনেকুৱা হ'ব ক'ত ফৰ্ম হ'ব সেইটো সুধিছে এতিয়া যদি আমি ইয়াৰ পৰা প্ৰথম ভ'কেল লেংথটো উলিয়াই লওঁ কিমান পাম মাইনাছ অফ থাৰ্টি ছিক্স ডিভাইডেড বাই টু যদি কৰোঁ কিমান আহিব মাইনাছ অৱ এইটিন চেণ্টিমিটাৰ এইটো আহিলে আমাৰ ভকেল লেংথ এতিয়া যদি মিৰৰ ইকুৱেচন ইউজ কৰোঁ মিৰৰ ইকুৱেশ্যনটো কেনেকুৱা আছিলে এইটো আছিলে আমাৰ মিৰৰ ইকুৱেচন ইয়াৰ পৰা যদি আমি ওৱান বাই ভি উলিয়াওঁ কিমান আহিব ওৱান বাই এফ মাইনাছ অফ ৱান বাই ইউ ইয়াত যদি আমি এফ আৰু ইউৰ ভেলু প্লেচ কৰো মাইনাছ টুৱেণ্টি চেভেন এল চি এম লওঁ ফিফটি ফ'ৰ এইটো আহিলে মাইনাছ অফ থ্ৰী এইটো কেনেকুৱা প্লাছ টু এইটো আহিব মাইনাছ অফ ওৱান বাই ফিফটি ফ'ৰ ওৱান বাই ভি তাৰমানে ভি আমি কিমান পাম মাইনাছ অফ ফিফটি ফ'ৰ চেণ্টিমিটাৰ ভি পালো তাৰমানে ইমেজটো ক'ত ফৰ্ম হ'ব এইফালে ফৰ্ম হ'ব ক'ৰবাত যদি আমি এই এডোখৰতে ফৰ্ম হৈছে বুলি লওঁ এডোখৰ কি আহিব ফিফটি ফ'ৰ হ'ব পাৰে এডোখৰ গতিকে ইমেজটো যদি ইয়াত ফৰ্ম হয় তো কেনেকুৱা ধৰণৰ ইমেজ হ'ব যিহেতু মাইনাছ ফিফটি ফ'ৰ চেণ্টিমিটাৰ আহিছে গতিকে এইটো ডাইৰেকশ্যনৰ ফৰ্ম হ'ব যিহেতু কনকেভ বিৰ ইউ ফৰ্ম ফৰ্ম কৰিব ৰিয়েল ইমেজ ফৰ্ম কৰিব আৰু ইনভাৰ্টেড ইমেজ ফৰ্ম কৰিব দে ফৰ ৰিয়েল এণ্ড ইনভাৰ্টেড ইমেজ ফৰ্ম হ'ল এতিয়া আমাৰ সুধিছে চাইজটো কিমান হ'ব সেইটো সুধিছে আমি কি জানো মেগনিফিকেশ্যন কি হয় মিৰৰ মেগনিফিকেশ্যন মাইনাছ অফ ভি বাই ইউ হয় এতিয়া যদি ভি আৰু ইউৰ ভেলুকেইটা বঢ়াই দিওঁ কিমান পাম মাইনাছ ফিফটি ফ'ৰ মাইনাছ টুৱেণ্টি চেভেন মাইনাছ মাইনাছ কেনচেল গ'ল মাইনাছ অফ টু থাকিলে আকৌ মিৰৰ ডেফিনেশ্যনৰ পৰা আমি কি জানো চাইজ অফ দি ইমেজ ডিভাইডেড বাই ছাইজ অৱ দি অবজেক্টটোৱে মেগনিফিকেশ্যন হয় গতিকে ইয়াতে আমাৰ কি লিখিম চাইজ অৱ দি ইমেজ কিমান বুলি লৈছোঁ এইচ ডেছ বুলি লৈছোঁ চাইজ অব দি অবজেক্ট কিমান আছিলে টু পইণ্ট ফাইভ চেণ্টিমিটাৰ আছিলে ইয়াৰ পৰা যদি আমি এইচ ডেছ উলিয়াওঁ কিমান আহিব মাইনাছ টু ইন টু টু পইণ্ট ফাইভ কিমান আহিব মাইনাছ ফাইভ চেণ্টিমিটাৰ আহিব তাৰমানে ইমেজটোৰ ছাইজটো কিমান আহিব ফাইভ চেণ্টিমিটাৰ এইটো যিটো ইমেজ পালোঁ তাৰ চাইজটো ফাইভ চেণ্টিমিটাৰ আহিব কিন্তু যিহেতু সি প্ৰিন্সিপাল অফিচৰ তলৰ ফালে আছে গতিকে আমাৰ ইয়াত মাইনাছ চাইনটো আহিছে তাৰ পিছৰ কুৱেশ্যনটো হৈছে তাৰ পিছৰ কুৱেশ্যনডোখৰ আছে যদি কেণ্ডেলডাল আৰু বেছি ওচৰলৈ নিয়া হয় মিৰৰখনৰ তেন্তে স্ক্ৰীণখন আমি ক'ত ৰাখিব লাগিব সেইটো সুধিছে এতিয়া কেণ্ডেলডাল যদি মিৰৰখনৰ আৰু বেছি ওচৰলৈ নিয়া হয় ইমেজটো আৰু বেছি দূৰলৈ গুচি যাব গতিকে ইমেজটো শ্বাৰ্প পাবৰ কাৰণে আমি স্ক্ৰীণখন কলনিব লাগিব মিৰৰখনৰ পৰা আৰু আঁতৰাই নিব লাগিব গতিকে আমি লিখিব পাৰো যে ইফ দি কেণ্ডল ইজ মুভ ক্লজাৰ টু দি মিৰৰ ইমেজ উইল বি এৱে ফ্ৰম দি মিৰৰ হেণ্ডছ স্ক্ৰীণ শ্বুড বি মুভ এৱে ফ্ৰম দি মিৰৰ কুৱেশ্যন নম্বৰ টুত দিয়া হৈছে এ ফৰ পইণ্ট ফাইভ চেণ্টিমিটাৰ নিডুলি স্পেচ টুৱেলভ চেণ্টিমিটাৰ এৱে ফ্ৰম এ কনভেক্স মিৰৰ অফ ফেল লেন্থ ফিফটিন চেণ্টিমিটাৰ দিয়া হৈছে তাৰমানে আমাৰ গিভেন ফেল লেন্থ কনভেক্স মিৰৰখনৰ কিমান দিয়া হৈছে ফিফটিন চেণ্টিমিটাৰ এইটো প্লাছ ফিফটিন হ'ব যিহেতু আমাৰ কনভেক্স মিৰৰখন কেনেকুৱা হয় এনেকুৱা ধৰণৰ হ'ব আৰু কনভেক্স মিৰৰখনৰ ফ'কাটো কোনফালে থাকিব এইফালে থাকিব বা ফকেল লেংটো আমাৰ এইটো ডাইৰেকশ্যনত হ'ব গতিকে আমি কি লিখিম প্লাছ ফিফটিন চেণ্টিমিটাৰ লিখিছো এতিয়া ইয়াৰ আগত মিৰৰখনৰ আগত এটা আমাৰ নিডুল এটা আছে নিডুলটো কিমান চাইজৰ ফ'ৰ পইণ্ট ফাইভ চেণ্টিমিটাৰ চাইজৰ নিডুলটো আৰু মিৰৰখনৰ কিমান ফ্ৰণ্টত আছে বুলি দিয়া হৈছে টুৱেলভ চেণ্টিমিটাৰ ফ্ৰণ্টত আছে বুলি দিয়া হৈছে তাৰমানে আমাৰ যিটো ইউ হ'ব সেইটো কিমান আহিব টুৱেলভ চেণ্টিমিটাৰ আৰু খালি মাইনাছ আহিব এইটো আমাৰ আহিব টুৱেলভ চেণ্টিমিটাৰ আৰু এইটো কিমান আহিছে মাইনাছ টুৱেলভ চেণ্টিমিটাৰ যিহেতু আমাৰ এইটো ডাইৰেকশ্যনত মেজাৰ কৰা হৈছে গতিকে এতিয়া আমাক সুধিছে ভি কিমান হ'ব ভিৰ নেচাৰ কেনেকুৱা আৰু চাইজ কি সেইটো সুধিছে বা মেগনিফিকেশ্যন মেগনিফিকেশ্যন কেনেকুৱা হ'ব সেইটো সুধিছে এতিয়া যদি আমি মিৰৰ ইকুৱেশ্যন ইউজ কৰোঁ তেতিয়াহ'লে কি পাম ওৱান বাই এফ ইয়াত যদি ভি উলিয়াবলৈ হয় আমি কি কৰিম ওৱান বাই এফ মাইনাছ অফ ওৱান বাই ইউ এফ কিমান আছিলে ফিফটিন আৰু ইউ কিমান হব মাইনাছ টুয়েলভ আহিব ইয়াৰ যদি আমি লওঁ লো প্লাছ ফাইভ কিমান আহিব নাইন বাই ছিক্সটি গতিকে আমি ভি কিমান পাম ভি আমি পাম ছিক্সটি বাই নাইন ছেণ্টিমিটাৰ বা আমি কব পাৰিম ছিক্স পইণ্ট ছিক্স ছিক্স ছেণ্টিমিটাৰ পাম তাৰমানে যিহেত কানভেক্স মিৰৰখনে কি ফৰ্ম কৰে এটা ভাৰ্চুৱেল ইমেজ ফৰ্ম কৰে গতিকে সি কেনেকুৱা হ'ব সি মিৰৰখনৰ বিহাইণ্ড দি মিৰৰ ফৰ্ম হ'ব এইটো ডাইৰেকশ্যন গতিকে আমি ইয়াত ভি আমি পজিটিভ ভেলু পাই আছো আৰু এতিয়া যদি গতিকে আমি লিখিব পাৰোঁ দেয়াৰ ফৰ ইমেজ ইজ ভাৰ্চুৱেল ভাৰ্চুৱেল এণ্ড কেনেকুৱা ধৰণৰ ইমেজ ফৰ্ম কৰিব থিয় এটা ইমেজ ফৰ্ম কৰিব গতিকে আমি লিখিব পাৰোঁ ভাৰ্চুৱেল এণ্ড ইৰেক্ট ইমেজ ইজ ফৰ্ম তাৰপিছতে এতিয়া যদি আমি মেগনিফিকেশ্যন চাবলৈ যাওঁ তেতিয়াহ'লে মেগনিফিকেশ্যনৰ কাৰণে আমি কি লিখিব পাৰোঁ এম ইকুৱেল টু মাইনাছ অফ ভি বাই ইউ লিখিব পাৰোঁ এতিয়া ভি ভেলু কিমান দিয়া আছে ছিক্স পইণ্ট ছিক্স ছিক্স আমি এইটো লিখিব পাৰোঁ ছিক্সটি বাই নাইন বুলিও আমি লিখিব পাৰোঁ মাইনাছ আৰু ইউ আমাৰ কিমান দিয়া আছে মাইনাছ টুৱেলভ এইটো যদি কেনচেল যায় কিমান থাকিব ছিক্সটি নাইন ইন টু টুৱেলভ থাকিলে এইটো যদি কৰোঁ কিমান আহিব ফাইভ বাই নাইন থাকিলে গতিকে আমি এম কেনেকৈ লিখিব পাৰোঁ ফাইভ বাই নাইন ইমেজ ডিষ্টেঞ্চ ডিভাইডেড বাই অবজেক্ট ডিচটেঞ্চ আমি পাইছিলোঁ ফ'ৰ পইণ্ট ফাইভ ফাইভ বাই নাইন এইটো যদি কৰোঁ ফাইভ বাই নাইন ইনটো ফ'ৰ পইণ্ট ফাইভ এইটো আহিব টু পইণ্ট ফাইভ চেণ্টিমিটাৰ আমাৰ আহিব এইটো অবজেক্ট ইমেজটোৰ হাইটটো আহিব এতিয়া তাৰ পিছৰ পাৰ্টটো কোৱা হৈছে যে যদি নিডলটো মিৰৰখনৰ পৰা আঁতৰাই নিয়া হয় তেতিয়া কি হ'ব সেইটো সুধিছে আমি যদি এতিয়া চাওঁ যে যদি অবজেক্টটো ইয়াত থাকে ইমেজটো ক'ত ফৰ্ম হ'ব এইটো যদি আমাৰ ফ'কাছ আছিলে ফকেল লেং যদি এইটো আছিলে তেতিয়াহ'লে ইমেজটো ক'ত ফৰ্ম হৈছিলে এডোখৰ যদি টুৱেলভ আছিলে ইমেজটো ক'ৰবাত এডোখৰ মানত ফৰ্ম হৈছিলে এডোখৰ মানত ইমেজ ফৰ্ম হৈছিলে আৰু কি আছিলে চাইজটো ইয়াৰ সৰু আছিলে টু পইণ্ট ফাইভ ইৰেক্ট ইৰেক্ট আৰু ভাৰ্চুৱেল ইমেজ ফৰ্ম হৈছিলে এতিয়া যদি নিডুলটো যদি আমি মিৰৰখনৰ পৰা আঁতৰাই লৈ যাওঁ কি হ'ব ইমেজটো ক'লৈ গুচি যাব এইটো ডাইৰেকশ্যনত গৈ থাকিব আৰু ইয়াৰ ছাইজটো সৰু সৰু হৈ গৈ থাকিব ফ'কাছৰ ওচৰলৈ গৈ থাকিব চাইজ সৰু হৈ গৈ থাকিব আৰু যদি অবজেক্টটো একেবাৰে আমি ইনফিনিটিলৈ লৈ যাওঁ তেতিয়াহ'লে ইমেজটো আমি ক'ত পাম ফ'কাছত ইমেজটো ফৰ্ম হ'ব গতিকে আমি লিখিব পাৰোঁ যে হুৱেন নিডুল মুভ ফাৰ্ডাৰ ফ্ৰম মোৰ'ৰ দি ইমেজ অলছ মুভ টুৱাৰ্ড দি ফ'কাছ এণ্ড ডিক্ৰিজেছ ইন চাইজ এজ ইউ এপ্ৰ'চেছ ইনফিনিটি ভি টেন্স টু এফ মানে ভিটো ক'ত ফৰ্ম হ'ব ফ'কাছত ফৰ্ম হ'ব বা ইমেজটো আমি ক'ত পাম ফ'কাছত আমি পাম